এয়াই হৈছে আমাৰ প্ৰাণৰ শিল্পী জুবিনদাৰ অন্তিম শয়নস্থলী। ক'বলৈ গ'লে এতিয়া বৈকুণ্ঠপুৰলৈ স্থানান্তৰ হৈছে। ৰাতিপুৱাৰ পৰা ৰাতি 1-2লৈকে অগণন ৰাইজৰ ভিৰ প্ৰাণৰ শিল্পীগৰাকীৰ ওচৰলৈ আহিবলৈ, এবাৰ তেওঁক দেখা কৰিবলৈ। আৰু আজি ময়ো আহিছোঁ, আৰু অহাৰ লগে লগে তেওঁলৈ বুলি এটা কবিতা মনলৈ আহিছে, অলপ গাই দিছোঁ, ভুল হ'লে ক্ষমা কৰিব। জয় জুবিন দা। তোমাৰ কাষলৈ আহিছোঁ জুবিন দা, চকুত অলপ পানী, বুকুত হাজাৰ কথা। সঁচাকৈ তুমি থিতাপি ল'লা এই সোণাপুৰখনত, এৰি গ'লা অজস্ৰ স্মৃতিৰ ব্যথা। সোণাপুৰখন এতিয়া সেই আগৰ সোণাপুৰ হৈ থকা নাই। প্ৰতিটো বাটে বাটে নীৰৱতা বিৰাজে, তথাপিও তোমাৰ গীতৰ প্ৰতিধ্বনি বতাহ হৈ চাৰিওফালে বাজে। এতিয়া যেন বৈকুণ্ঠপুৰী এই ঠাই, য'ত শুই আছে জনতাৰ প্ৰাণ। জুবিন দা, ফুলে ফুলে শ্ৰদ্ধা জনাই তোমাক, আৰু চকুপানীয়ে লিখে অমৰ গান। তোমাক ঈশ্বৰৰ পুত্ৰ বুলি এনেই নকয়, সেই নামৰ আঁৰত আছে অগণন মৰম। তুমি কেৱল এজন শিল্পী নাছিলা, তুমি আছিলা লাখ লাখ হৃদয়ৰ স্পন্দন। সময় বাগৰি যাব, যুগ সলনি হ'ব, নতুন নতুন সুৰে ভৰিব পৃথিৱীখন, কিন্তু তোমাৰ দৰে এটি নাম আকৌ জন্ম ল'বনে নাই সেয়া সন্দেহজনক। আজিও যেতিয়া তোমাৰ গীত বাজে, মনত আশ্চৰ্য এক শিহৰণ জাগে। মনে হয় তুমি দূৰত নাই, ঠিক কাষতে ৰৈ আছা, হাঁহি এটা মাৰি চাই আছা। জুবিন দা, তুমি নাথাকিলেও তোমাৰ সুৰ কেতিয়াও নুমাব নোৱাৰে, কাৰণ কিংবদন্তি মানুহ মৰে, কিন্তু কিংবদন্তিৰ নাম কেতিয়াও মৰি নাযায়। জয় জুবিন দা, জয়।